SinakiLive সকলো দৰ্শকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আহি পাইছোঁ পাঞ্জাবাৰীত অৱস্থিত এভৰিথিং সুইট নামৰ এটা বেকাৰীত আহি পাইছোঁ। ইয়াতে বিভিন্ন ধৰণৰ ঘৰত লাগতিয়াল সামগ্ৰী প্ৰস্তুত কৰা হয়। ধৰি লওক কেক, বিস্কুট, মিঠা বিস্কুট, নিমখীয়া বিস্কুটৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ মিঠাই, চকলেট, বাৰ্থডে গিফ্টৰ কাৰণে যদি আপুনি চকলেট দিব বিচাৰে চকলেটো ইয়াত পাব। অৰ্ডাৰ দিব লাগিব, অৰ্ডাৰ দিলে তেখেতে বনাই দিয়ে। বিভিন্ন ধৰণৰ মিঠাইৰ পৰা আদি কৰি বহুত সামগ্ৰী আছে। তেখেতৰ লগতো মই কথা পাতিম। আপোনালোকে চাই থাকক ভিডিঅ'টো। মই আৰম্ভণিৰ পৰা শেষলৈকে মই দেখাই থাকিম কেনেকৈ বনাই আছে। কেক এটা বনাব, আজি কেক এটা বনাই দেখাব। আপোনালোকে ভিডিঅ'টো কমপ্লিট আৰম্ভণিৰ পৰা শেষলৈকে চাব। এভৰিথিং সুইটছৰ অনাৰ বা আপোনাৰ নামটো আৰু আপোনাৰ এভৰিথিং সুইটছৰ এড্ৰেছটো আমাৰ দৰ্শকসকলক জনাই দিয়ক। মোৰ নাম মানসী আৰু মোৰ এটা পেজ আছে, মই এভৰিথিং সুইট বুলি। মই বিশেষকৈ ঘৰৰ পৰা বেকাৰী কাম কৰোঁ, কেক আদি অৰ্ডাৰ লওঁ, কেক, চকলেট ইত্যাদি। গতিকে আজি এটা ব্লেক ফৰেষ্ট কেকৰ অৰ্ডাৰ আছিলে, তাকে মই বনাবলৈ লৈছোঁ। হয়, কেকটোতো বনালে অলৰেডি। কেকটো বেক কৰা হৈ গ'ল, এতিয়া আইচিং কৰিম। এতিয়া আইচিং কৰিবলৈ বাকী আছে। বা আপোনাৰ এইটো এড্ৰেছটো ক'ত হয়? এড্ৰেছটো পাঞ্জাবাৰী, সুন্দৰপথ। হয়, আৰু হাউচ নাম্বাৰ 3। হাউচ নাম্বাৰ 3। হয়, এইটো কেকটো বনাবৰ কাৰণে এইটো কি লগাই আছে? কেকটোৰ কাৰণে এয়া হৈছে হুইপ ক্ৰীমৰ আইচিং, ব্লেক ফৰেষ্ট কেক যিহেতু। হয় হয়, ইয়াত হুইপ ক্ৰীমৰ আইচিং কৰিম আৰু তাতে চেৰি থাকিব। হয়, মেইন ইনগ্ৰিডিয়েণ্ট হৈছে চেৰি আৰু ডাৰ্ক চকলেট। এতিয়া এইটো এটা লেয়াৰকৈ লগাই গৈ থাকিব তাৰমানে। ফাৰ্ষ্ট লেয়াৰটো লগাইছোঁ। হয়, তাৰপিছত এতিয়া এয়া যিহেতু ইয়াত এইটো মইষ্ট কৰিবৰ কাৰণে চুগাৰ চিৰাপ দিয়া হয়, কিন্তু যিহেতু ব্লেক ফৰেষ্ট কেক ইয়াত বেলেগে আমি চুগাৰ চিৰাপ নিদিওঁ। হয়, চেৰিৰ যিটো জুচ থাকে সেই চেৰি জুচেৰে আমি এইটো মইষ্ট কৰিম। হয়, মইষ্ট কৰিলে কি হয়? কেকটো বেছি দেৰিলৈকে ফ্ৰেছ হৈ থাকে, খাবলৈ চফ্ট হয়। হয়, সেইকাৰণে চুগাৰ চিৰাপ বা এনেকুৱা চিৰাপ দি পেলাই মইষ্ট কৰা হয় কেকটো। খাবলৈ তাৰ টেষ্টটো ভাল হয়, কোমল হৈ থাকে বেছি টাইমলৈকে। হয়, বাই আৰু কেকৰ বাহিৰে আৰু কি বনায়? কেকৰ বাহিৰে মই কুকিজ বনাওঁ, চকলেট বনাওঁ, পাফ পেষ্ট্ৰি ইত্যাদি বনাওঁ, কিন্তু ইমান বিজনেছ হিচাপে এইটো এতিয়ালৈকে লোৱা নাই বাৰু। হয়, আপুনিতো চকলেটো বনায়, মই দেখিছোঁ আপোনাৰ পেজত বহুত ভাল ভাল চকলেটৰ ফটোজ আছে। চকলেট মই বনাওঁ। হয়, চকলেটৰ অৰ্ডাৰো লওঁ। হয়, থাকিলে কোনোবাই দিলে ল'ব পাৰি। আপোনাৰ এড্ৰেছটো কি হয়? এড্ৰেছটো মোৰ সুন্দৰপথ, পাঞ্জাবাৰী সুন্দৰপথ, ৰবি ডায়েৰীৰ পৰা আগে যিটো সুন্দৰপথ আছে লেফ্ট চাইডে ঘৰৰ পৰা আহিলে। হয়, সেইফালে সোমাই লেফ্ট চাইডৰ হাউচ নাম্বাৰ 3। আপোনাৰ কণ্টেক্ট নাম্বাৰটো যদি দিব পাৰে দৰ্শকসকলৰ উপকৃত হ'ব। মোৰ কণ্টেক্ট নাম্বাৰ হৈছে 6001989037। মোৰ পেজ এটা আছে ফেচবুকৰ পেজটো এভৰিথিং সুইট বুলি এটা ফেচবুক পেজ আছে। আপোনালোকে সেই পেজটো ফ'ল' কৰি ল'ব আৰু তাতে আপোনালোকে ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰিব। তাতে হোৱাটছআপ কণ্টেক্টটো আহিয়ে যাব আৰু তাতে আপোনালোকে কেনেকুৱা ধৰণৰ বস্তু ইয়াতে তৈয়াৰী কৰা হয় সেই পেজটোত আপোনালোকে এভৰিথিং চাব পাৰিব। আৰু পেজটোৰ লিংকটো মই ইউটিউব ভিডিঅ'টোৰ মোৰ এই ডেছক্ৰিপশ্যনত মই দি দিম। আপোনালোকে ডাইৰেক্টলি তাৰ পৰা আপোনালোকে পেজটোত যাব পাৰিব। চাওক কি ধুনীয়াকৈ এটা ফাৰ্ষ্ট লেয়াৰ বনি গ'ল। ইয়াতে এইটো কি দিয়া হ'ল প্ৰথমতে হুইপ ক্ৰীম, তাৰপিছত চেৰি আৰু তাৰ ওপৰত এইটো চকলেটটো। গ্ৰেট কৰি পেলাই দিলোঁ। হয় হয়, এতিয়া এইটো ছেকেণ্ড লেয়াৰ লাগিব। ছেকেণ্ড লেয়াৰটো আকৌ এইটো দিব লাগিব ন? এইটো কি কৈছিলে? চেৰি। হয় হয় হয়, মইষ্ট কৰিবৰ কাৰণে। এতিয়া এইটো কি কৰা হ'ব? চেম প্ৰচেছ, আকৌ ছেকেণ্ড লেয়াৰটো। ছেকেণ্ড লেয়াৰটো ইমান ডাঙৰকৈ দিলে যে? নাই দিয়া কমি হেৰি হৈ যাব। হয় হয়, মিলাই দিয়াৰ পিছত ইয়াতো চেৰি টেৰি দিয়া হ'ব, চেৰি চকলেট। চেম প্ৰচিডিউৰ আগৰটো নিচিনাই। হয়, 3টা
লেয়াৰ কৰিছোঁ, গতিকে এই 2টা লেয়াৰ একেধৰণে কেকটো প্ৰথম দেখোঁতে ইমান সৰু লাগিছিল, এতিয়া লাহে লাহে ডাঙৰ হৈ গৈ আছে। আইচিং কৰাৰ পিছত অলপ হয়। বাঢ়ি যায়। বা বহুত মানুহ আছে যোনে কেক বনাব নাজানে, এতিয়া আইচিংটো চাই আছে, তেখেতসকলে ভাবিছে এতিয়া কেকটো কেনেকৈ বনালে এবাৰ কৈ দিব নেকি? কেকটো গোটেই প্ৰচেছটো অকণমান পটককৈ ক'ব নোৱাৰিম, কিয়নো মই এগলেছ কেকে বনাওঁ। মই এইটো এগলেছ কেক হয়। হয়। ইয়াত কণী ইউজ কৰা নাই। চ' এগলেছ চকলেট কেক এইটো। কি বস্তু সামগ্ৰী কি আছে ইয়াতে? সামগ্ৰী মেইনটোতো ময়দা, তাৰপিছত গাখীৰ, হয়, বেকিং পাউডাৰ, বেকিং ছ'ডা, চেনি, হয়, তাৰপিছত আপোনাৰ সেইখিনি দি পেলাই আপুনি অভেনত বনাইছে? বেক কৰিলোঁ। স্পঞ্জ কেকৰ কিবা কালাৰ দিছে নেকি? নাই দিয়া। কালাৰটো দিয়া নাই? নাই দিয়া। চকলেট কেক যিহেতু ইয়াত বেলেগ একো কালাৰ দিয়াৰ প্ৰয়োজন নহয়। হয়। এচেঞ্চ দিছোঁ, ভেনিলা এচেঞ্চ দিছোঁ অলপ। হয়। ফ্লেভাৰৰ কাৰণে আৰু বেলেগ একো দিয়া নাই তেনেকৈ। এইটো 3 নম্বৰ লেয়াৰ। এইটো ফাইনেল কোটিং কৰিছোঁ। হয়। ফাইনেল কোটিং কৰাৰ পিছত কেকটো প্ৰায় ৰেডি হ'বগৈ আৰু। এইটো মানে ফাইনেল লেয়াৰটো যিটো আমি দোকানত দেখা পাওঁ বগা বগা ডিজাইনিছ কেকবিলাক, সেইটো হৈ আছে তাৰমানে? সেইটো হৈ আছে ফাইনেল লেয়াৰ। হয়। এতিয়া ইয়াৰ ওপৰত কিবা ডিজাইন হ'ব নেকি? ইয়াৰ ওপৰত খুব বেছি ডিজাইন নহয়, কিয়নো এইটো ব্লেক ফৰেষ্ট কেক। ইয়াত এটা পাৰ্টিকুলাৰ ডিজাইন নহয়, মানে তাৰ এটা কেৰেক্টাৰিষ্টিক্স থাকে। সেইটো হৈছে ওপৰত চেৰি থাকে, হোৱাইট ক্ৰীম থাকে আৰু ডাৰ্ক চকলেট দি গাৰ্নিছ কৰা হয়, সিমানখিনিয়ে। খুব বেছি একো ডিজাইন নাথাকে ইয়াতে। বা মাজতে কথা এটা সোধোঁ, যদি কোনোবা ইচ্ছুক দৰ্শকে যদি কেক বনোৱা বা বেকাৰী আইটেম বনোৱা শিকিব যদি বিচাৰে, আপুনি শিকায় নেকি? মই আগতে শিকাইছিলোঁ দুজনমানক ঘৰুৱা হিচাপে আৰু, কিন্তু মই এইটো শিকাব বিচাৰোঁ। যদি কোনোবাই ইচ্ছা কৰে শিকিবৰ কাৰণে কেক বনোৱাটো, তেতিয়াহ'লে মই শিকাব পাৰোঁ। অকল কেকেই নহয় আৰু বাকীখিনি বস্তু আপুনি শিকাব পাৰিব? কেক, চকলেট, মেইনলি মই প্ৰথমতে কেকেই শিকাম। হয়। আৰু পাছলৈ বাকীখিনি দেখা যাব আৰু, কাৰণ মই এইটো ট্ৰেইনিং লোৱা আছে, বেকিঙৰ ওপৰত ট্ৰেইনিং লোৱা আছে 2-3 জেগামানত, গভৰ্ণমেণ্ট চাৰ্টিফিকেট ট্ৰেইনিং লোৱা আছে। গতিকে মই শিকাব বিচাৰোঁ। কোনোবাই ইচ্ছা কৰিলে কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট নাম্বাৰত। হয়, যদি কোনোবাই যদি কেক বা বিভিন্ন ধৰণৰ ভেৰাইটিজ বেকাৰী আইটেম যদি বনাব বিচাৰে, ঘৰতে নিজে প্ৰস্তুত কৰিব বিচাৰে, বা ভৱিষ্যতে যদি নিজাকৈ বনাই পেলাই ব্যৱসায় হিচাপেও যদি কৰিব বিচাৰে, আপোনালোকে কৰিব পাৰে। চাওক, লাহে লাহে ফাইনেল ফিনিচিংটো হৈ গ'ল। এতিয়া ছাইডটো ক্লিন কৰি থকা হৈছে। ছাইডটো ক্লিন কৰি হোৱাৰ পিছত ইয়াতে ডিজাইনবিলাক কৰা হ'ব। এতিয়া এইটো কি কৰিব? এতিয়া এইখিনি ওপৰত ডিজাইন দিবৰ কাৰণে মই ইয়াতে এটা নজল লগাই লৈছোঁ পাইপিং বেগত। হয়। তাৰপিছত এতিয়া ডিজাইন কৰা হ'ব আৰু। হয়। এইবিলাক চকলেটৰ গুড়িবিলাক ওপৰত মানে দি দিয়া হৈছে ন? এতিয়া ওপৰত দি দিয়া হৈছে। ফাইনেল ডেক'ৰেশ্যন এইটোৱে আৰু। এতিয়া এইটো ফাইনেল কোটিং হৈ গ'ল চকলেটৰ। ইয়াৰ ওপৰত এতিয়া আমি অকণমান হুইপ ক্ৰীমেৰে অকণমান চিম্পল ডিজাইন এটা দিম, ওপৰত চেৰি লগাই দিম, তাৰপিছত এইটো কমপ্লিট হৈ যাব। হয়। এইটো কি কৰিছে? ইয়াতে ক্ৰীমটো লগাম যে, ইয়াতে ডিজাইন লগাব তাৰমানে? চকলেটৰ ওপৰত দিলে এইটো শ্লিপ কৰি যাব ক্ৰীমখিনি, সেইকাৰণে অকণমান জেগাটো উলিয়াই ইয়াৰ ওপৰতে ক্ৰীমটো দিলে তাৰমানে শ্লিপ কৰি নপৰে আৰু।
ফাইনেলি কেকটো ৰেডি হ'বলৈ গৈ আছে এইটো ৰেডি হৈ গৈছে নেকি বা এইটো ৰেডি হৈ গ'ল কমপ্লিট হৈ গ'ল আৰু ইয়াত কৰিবলগা একো নাই একো নাই চেৰিৰে ডেক'ৰেট কৰি দিলে হয় ফাইনেল এইটো কিমান আধা কেজি কেক নেকি আধা কেজি কেক হয় হয় আপুনি কিমান কেজিলৈকে এনেই কেক বনায় মই 4 কেজিলৈকে বনাইছোঁ এতিয়ালৈকে 4 হয়, কেজি 4 সেইটো কেজি মানুহে পাঁচ অৰ্ডাৰ দিয়াৰ ওপৰত কথা আৰু হয় হয় থেংক ইউ বা আজি আপুনি আমাৰ দৰ্শকসকলক এটা কেক বনাই দেখুওৱাৰ কাৰণে বহুত বহুত ধন্যবাদ পুনৰ মোৰো ভাল লাগিলে আজি হয়। মই এটা কেক বনাই যে দেখুৱাব পাৰিলোঁ হয়। আপুনি এইটো দেখুৱাইছে হয় হয় থেংক ইউ বহুত ধন্যবাদ পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ